Namaskar. More channel or another video loy, Apunaluko Hokoluka Swagatam Janase. Akakuru, Apunaluk Hokolu Haleyase. Moyazi Apunaluko loy, Kup Dunia Kapurgezurman Anisu. Goromot, school, college, office. Zua Hokolue, Pindizabo Paribo. Kup affordable price. Kup Dunia Koe, Pindizabo Paribo. Balu, Aru Kapurketao, Kup Dunia. আখা কৰো আপোনালোকে সকলোৱে ভালে পাব যদি মোৰ কাপোৰ কেজুৰ ভাল লাগে আপোনালোকে মোক যোগাযোগ কৰিব পাৰিব আৰু যোগাযোগৰ সমূহ ডিটেইলছ ডেসক্রিপশন বক্সত দিয়া থাকিব আৰু লগতে মোৰ মোবাইল নম্বৰটো স্ক্ৰিনতে দিয়া থাকিব যদি ভিডিঅটো ভাল লাগে আপোনালোকে লাইক কৰিবছন শেয়ার কৰিব আৰু ধুনিয়া ধুনিয়া কমেন্ট কৰিব আৰু লগতে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু বেল আইকনটো টিপি থবছন মোৰ আহিবলগীয়া নতুন ভিডিঅ' সমূহৰ নটিফিকেশ্বন নিশ্চয় আপোনালোকে পাই থাকিব আহকছন এতিয়া মই কাপোৰ কেজু আপোনালোকক দেখুৱাম এজু চাও এজু এজু ইয়েলো কালৰ ইয়াত প্ৰিন্টেড ফুল আছে চাও এজু এটো আসলটো এখিনি মাছ ভাগলৈ এনেদৰে ফুল থাকিব এনেদৰে এনেদৰে ফুল থাকিব আৰু ইফালৰ এটো আসল চাও এখন সাদৰখন মই গাট লৈ দেখুৱাইছো এখন চাও এখন সাদৰখন খুব ধুনিয়া ৰোজ ফুলৰ ফুলেদি প্ৰিন্টেড ফুল আছে আৰু মেখেলাখন দেখুৱাই দিছো এখন মেখেলা মেখেলাখনো আহল বহল আছে সকলোৱে পিন্ধিব পৰাকে চাও এখন মেখেলা ফুলটো একেবাৰে আঠু ওপৰলৈকে আছে খুব ধুনিয়া কাপোৰজোৰ গৰমত পিন্ধিব পাৰিব স্কুল কলেজ অফিচ সকলোতে পিন্ধিব পাৰিব এখন এখন মেখেলা এখন মেখেলা এখন মেখেলা আৰু এটো হৈছে ব্লাউজৰ পিস এটো হৈছে ব্লাউজৰ পিছটো এনেকৈ প্ৰিন্টেড ফুল থাকিব চাওক ব্লাউজৰ পিছটো কিমান ডাঙৰ চাও ধুনিয়া কাপোৰজোৰ খুব ধুনিয়া লাগিব পিন্ধিবলৈ গৰম গৰমত পিন্ধিব পাৰিব চাওক এটো হৈছে ব্লাউজৰ পিচ এইখন মেখেলা আৰু এইখন হৈছে সাদৰ খুব কম দামতে ল'ব পাৰিব ভাল পাব পিন্ধিবলৈ খুব ধুনিয়া কাপোৰটো আৰু দেখাটো খুব সুন্দৰ লাগিব এটা এজুৰ থৈছো দ্বিতীয় এজুৰ দেখাইছো এজুৰ ক্ৰিম কালৰত আছে একেই ফুল প্ৰিন্টেড ফুল আছে চাও কিমান ধুনিয়া কালৰটো এটো সাদৰখনৰ আসল ভাগ এখিনি মাছ ভাগলৈ এনেদৰে প্ৰিন্টেড ফুল থাকিব ঘন ঘনকে এনেকৈ ফুল থাকিব এটো হৈছে আসল এখন সাদৰখন ইয়াত এনেকৈ পাৰি থাকিব আৰু এইখন হৈছে মেখেলা এখন মেখেলা এখন মেখেলা আহল বহল দীঘল সকলোৱে পিন্ধিব পৰাকৈ চাওক এখন এখন মেখেলা আৰু এইটো হৈছে প্ৰিন্টেড ফুল থকা ব্লাউজৰ পিচ কাপোৰযোৰ অতি সুন্দৰ খুব ভাল পাব পিন্ধিবলৈ খুব ধুনীয়া লাগিব ধুনীয়া এটা ষ্টাইলত ব্লাউজটো চিলাই ল'ব চাওক এইটো ব্লাউজৰ পিচ এইখন মেখেলা খুব কম প্ৰাইচতে ল'ব পাৰিব এখন মেখেলা আৰু এইখন হৈছে চাদৰখন চাওক চাদৰখন কি সুন্দৰ লাগিছে কালাৰটো কি সুন্দৰ খুব ভাল পাব পিন্ধি এইটো চাদৰখনৰ আচল ভাগ এতিয়া মই অন্য এযোৰ দেখুৱাই দিছোঁ এযোৰ গ্ৰীণ কালাৰত আছে এযোৰ গ্ৰীণ কালাৰত আছে এযোৰ চাওক এইখনৰ এইখন হ'ল চাদৰখনৰ আচল ভাগ আচল ভাগ ইয়াত গুণা ফুলেৰে ফুল কৰা আছে মুগা ফুলেৰে সূতা ফুল কৰা আছে এইখন চাওক এইটো হৈছে আচল
এখিনি মাজ ভাগ, এখিনি মাজ ভাগ, আর এটু হেছে ইয়ার আসল ভাগ। আর ইয়ার এইখন হৈছে মেখেলাখন, এখন মেখেলাখন, এখন মেখেলা খুব ধুনিয়া আহল বহল সকলোৱে পিন্ধিব পাৰিব। এখন হৈছে মেখেলা, এখন মেখেলা, আর এটু হৈছে, এটু হৈছে ইয়ার ব্লাউজৰ পিস। ডাঙৰ ব্লাউজৰ পিসটো শকত মানুহো ভালকৈ বনাই লব পাৰিব, শকত খিন সকলোৱে ধুনিয়াকৈ পিসটো বনাই লব পাৰিব। এযোৰ ৰাখিছোঁ আৰু এযোৰ দেখুৱাইছোঁ মই সেম ডিজাইনতে, সেম ডিজাইনতে আৰু এযোৰ দেখুৱাইছোঁ। এইখন হ'ল, এইখন হ'ল চাদৰখন, এইখন হ'ল চাদৰখন, চাদৰখনৰ আচল ভাগ, চাদৰখনৰ আচল ভাগ এনেকৈ থাকিব, এনেকৈ এইখন মাজভাগলৈ এনেকৈ থাকিব। এইটো হৈছে চাদৰখনৰ আচল ভাগ। আৰু এইখন চাওক, এইখন ধুনীয়া কাপোৰটো গৰমত পিন্ধিবলৈ বৰ আৰাম পাব। চাওক, এইখন হৈছে চাদৰখন, আৰু এইখন হৈছে, এতিয়া মই মেখেলাখন দেখুৱাই দিছোঁ, এইখন হৈছে মেখেলা, এখন মেখেলাখন নিকৈ থাকিব, আঁঠু ওপৰলৈকে থাকিব ফুলটো। চাওক, এইখন, এইখন মেখেলাখন, আৰু এইটো হৈছে, এইটো হৈছে ব্লাউজৰ পিচটো, এইটো হৈছে ব্লাউজৰ পিচটো। খুব কম দামতে ল'ব পাৰিব, পিন্ধিবলৈও সুবিধা পাব আৰু পিন্ধি ভাল পাব। গৰমত কাপোৰটো খুব ভাল কাপোৰ, পিন্ধি খুব ভাল পাব আৰু দেখাতো খুব সুন্দৰ লাগিব। চাওক, এইটো চাদৰখনৰ আচল ভাগ, এনেকৈ মাজভাগলৈ থাকিব। এখন চাওক, এনেকৈ মাজভাগলৈ থাকিব। ৰাখি দিছোঁ মই। আৰু এটা ধুনীয়া কালাৰত আৰু এযোৰ কাপোৰ লৈ আহিছোঁ, চাওকচোন। এইযোৰ হৈছে ব্লু কালাৰত, ইয়াৰ চাদৰখন, এখন চাদৰ, চাদৰৰ আচল ভাগ এনেধৰণে থাকিব। চাওক, এখন চাদৰখনৰ আচল ভাগ এনেধৰণে থাকিব, মাজভাগলৈ এনেকৈ খালীকৈ থাকিব, এনেকৈ প্লেইন থাকিব। এয়া চাওক, মাজভাগ এনেধৰণৰ, এনেধৰণৰ, আৰু এইটো হৈছে চাদৰখনৰ আচল ভাগ। খুব ধুনীয়া কালাৰ, কালাৰটো খুব ধুনীয়া আৰু পিন্ধিবলৈ খুব ভাল পাব। এইবোৰ গৰমত পিন্ধাই কাপোৰ হয়। এখন চাওক, এখন, এখন চাদৰখন, এখন চাদৰখন, চাদৰখনৰ আচল ভাগ এনেধৰণৰ। এতিয়া মই মেখেলাখন দেখুৱাই দিছোঁ। মেখেলাখন, এখন মেখেলা, এখন মেখেলা, এখন চাওক, এখন মেখেলা, খুব ধুনীয়া কালাৰ, পিন্ধিবলৈ ভাল পাব। গৰমত পিন্ধা কাপোৰ হয় এইবোৰ, এইবোৰ পিন্ধি ভাল পাব। খুব এফৰ্ডেবল প্ৰাইচ, খুব বেছিও নহয়, খুব কমো নহয়, খুব ধুনীয়াকৈ পিন্ধিব পাৰিব। এয়া চাওক, এখন মেখেলা, কালাৰটো কি সুন্দৰ, এখন মেখেলা, এখন চাদৰ। এতিয়া মই ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ। এইটো হৈছে, এইটো, এইটো ব্লাউজৰ পিচ, গোটেই গাতে এনেকৈ প্ৰিণ্ট থাকিব। চাওক, এইটো ব্লাউজৰ পিচ, কিমান ডাঙৰ ব্লাউজৰ পিচটো, শকত খিন সকলোৱে ধুনীয়াকৈ বনাই ল'ব পাৰিব। ধুনীয়া এটা ষ্টাইলত বনাই ল'ব, খুব ভাল লাগিব পিন্ধিলে। এইটো চাওক, এইটো, এইটো হৈছে ব্লাউজৰ পিচ, এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, এইখন মেখেলা, আৰু এইখন হৈছে চাদৰখন। এইখন চাওক, এইখন হৈছে চাদৰখন। এতিয়া মই অন্য এযোৰ গৰমত পিন্ধা কাপোৰ লৈ আহিছোঁ। এইযোৰ হৈছে খাদী কটনৰ, খাদী কটনৰ, সকলোৱে জানে গৰমত পিন্ধিবলৈ খুব ভাল হয় বুলি। এইখন চাদৰখন, এইখন চাদৰখনৰ আচল ভাগ, চাদৰখনৰ আচল ভাগ এনেধৰণে থাকিব। চাওক, এইখন চাদৰ, এইটো চাওক, এইখন মাজভাগলৈ এনেদৰে পাৰিকেইটা ডাঙৰ ডাঙৰকৈ থাকিব, মাজভাগলৈ এনেধৰণৰ, আৰু এইখন হৈছে, এইটো হৈছে চাদৰখনৰ আচল ভাগ। এতিয়া মই গাত লৈ দেখাইছোঁ চাওক, এইখন
এখন চাদৰখন এখন চাদৰখন যেমন মেখেলাখন দেখুৱাই দিছো এখন চাওক এটো মেখেলাখনৰ মেখেলাখন এনেকৈ থাকিব ইমান ওপৰলৈকে থাকিব প্ৰিন্টটো আৰু বহলা হল সকলোৱে পিন্ধি ভাল পাব পিন্ধি সুবিধা পাব এখন এখন মেখেলাখন এখন মেখেলাখন আৰু এটো হৈছে ইয়াৰ ব্লাউজৰ পিস এখন হৈছে ব্লাউজৰ পিসটো মই খুলি দেখুৱাই দিছোঁ এইটো ব্লাউজৰ পিস চাওক এইটো ব্লাউজৰ পিস ইমান ডাঙৰ ব্লাউজৰ পিচটো ধুনীয়া এটা ষ্টাইলত চিলাই ল'ব পাৰিব আৰু পিন্ধিবলৈ খুব ভাল পাব খাদী কটনৰ গৰমত পিন্ধা কাপোৰ খুব ভাল পাব পিন্ধি আৰু স্কুল কলেজ অফিচ যোৱা সকলোৱে এই কাপোৰবিলাকেই ৰেগুলাৰ ইউজ কৰিব পাৰিব এইবোৰ ৰেগুলাৰ পিন্ধাৰ কাপোৰ হয় খুব এফৰ্ডেবল প্ৰাইচ আৰু দেখাতো সুন্দৰ ৰঙো সুন্দৰ গতিকে নিশ্চয় ভাল পাব বুলি আশা ৰাখিছোঁ কাপোৰকেইযোৰ চাই চাগে নিশ্চয় আপোনালোকৰ ভাল লাগিল ভাল লাগিলে মোক লাইক কৰিবচোন শ্বেয়াৰ কৰিব ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি থ'বচোন তেতিয়াহে আহিবলগীয়া মোৰ নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব নিশ্চয় ভাল লাগিল বুলি আশা ৰাখিলোঁ আৰু মোক যোগাযোগ কৰিব বুলি মোক মই আশা কৰিলোঁ আজিলৈ আহোঁ